বাৰু আপোনালোক কেনে আছে? আশা কৰোঁ সকলো ভালে আছে। আমি আজি গৈ আছোঁ মানে জাগীৰোডত এটা অৰ্ডাৰ ফল নে কি আছে, নিজৰা পাৰ্ক অৰ্ডাৰ ফল, সেইটো আগতে শুনিছিলোঁ নামটো, কিন্তু আজিলৈকে যোৱা নাই। গতিকে আজি তালৈ যাম আমি। গতিকে তাৰ কি পৰিৱেশটো কেনেকুৱা আপোনালোকক দেখুৱাম। আৰু যিসকলে এতিয়ালৈকে দেখা নাই সেই নিজৰা পাৰ্ক অৰ্ডাৰ, সেই ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব। আৰু এইখিনি বাইদেউ যাব, এইখিনি অলপ লাভ কৰিছে, তাৰপিছত আপোনাৰ ভিডিঅ'টো চাই থাকিব, যিমানখিনি পাৰোঁ মই দেখুৱাই যাম। এইফালেদি আমাৰ ভাইটি মোবাইল চাই আছে, এইফালেদি জাগীৰোড নিজৰা পাৰ্ক, আৰু এইফালেদি আমাৰ ছাৰ আৰু বাইদেউ বহি আছে। কিবা ক'ব বাইদেউ আপুনি? এতিয়া আমি পিকনিক গৈ আছোঁ কম কমত, পাই গ'লোঁ নিজৰা পাৰ্ক, জাগীৰোড নিজৰা পাৰ্ক। আৰু প্ৰথমবাৰ আহিছোঁ নিজৰাটো, বহুত ভাল লাগিছে, মানুহ চাওক কিমান। এয়া হৈছে নিজৰা পাৰ্ক জাগীৰোড, আমি এতিয়া টিকেট ল'ম। মজা লাগিছে কিন্তু। আৰু যদি আপোনালোকে সৰু সৰু ল'ৰা ছোৱালী লৈ আহে, ইটোত খেলিব দিব পাৰিব, সেইদি চাওক। সৰু সৰু ল'ৰা ছোৱালী আনিলে আপোনালোকে ইয়াতে খেলিব দিব পাৰিব, নিজৰা পাৰ্ক ৱাটাৰ ফল। এইফালে কি জানা এটা ওপৰত এলা আহিছিলে জাম্পানী গেটত। আৰু ইয়াতে প্ৰথমবাৰ আহিলোঁ, আহি বহুত বেছি ভাল লাগিল, সম্পূৰ্ণ মনোমোহা দৃশ্য আপোনালোক দেখুৱাই যাম, ভিডিঅ'টো চাই থাকিব। চাওক এইফালে দি আমাৰ ভিনী কেমেৰা ভিডিঅ' কৰাত ব্যস্ত হৈ পৰিছে। আৰু সেইফালে বাইদেউ কেনেকুৱা বোলে আহে বাইদেউ, কিয় কওঁ হা, এতিয়া লাজ পৰিছে। কি ক'ম আৰু, ভাষাৰে বুজাব নোৱাৰোঁ, ইমান বেছি ভাল লাগিছে আহি। আমাৰ বাইদেউ আৰু ছাৰ মানে কি ক'ম আৰু, খুচিতে মানে একদম ক'ব নোৱাৰা হৈছে, ইমান ধুনীয়া পৰিৱেশ। ফটো দিব, সেইখানে দিয়ে যাম ঘুরে দিয়া। এই যে ডাইনোসর, ও পাও কি মজা লাগিছে। আমার বাইদেউ পুরো মজা পাইছে, মানে মুখেরে কব নোরা হয়েছে। আর ওখানে দি স্যার কি কম আর, বহুত পার্ক ঘুরিলো কিন্তু ইমান মজা পার্ক মই আর কি দেখিলো। মানে মন এনেকুৱা পাওঁ, আৰু নিজৰাটো ইমান বেছি মানে মজা লাগিছে,
কি কম No smoking or just hang her too. What do you do? What do you do? What do you do? What do you do? What do বাকর উঠিব পাৰে অ এইটো মজা এ জোৰানীটো আমাৰ বাইদেউ এতিয়া ইয়াতে উঠিব আৰু এইবিলাক কি ক'ম আৰু মুখেৰে মুখেৰে মানে কি ভাষাৰে বুজাব নোৱাৰো উঠে বাইদেউ এতিয়া তাতে উঠিব কি কম মানে বহুত বেছি ভাল লাগিল আহি আমাৰ তুমিও কিমান চলি আছে আজিও কলেজলৈকে অহা নাই এবাৰ আহক এই ৱাটাৰ ফলটোত নহয় নেকি বা তুমি নহয় কি ক'ম আৰু মানে কি বহুত ৱাটাৰফল ঘূৰিলোঁ বা কি পাৰ্ক ঘূৰিলোঁ এনেকুৱা ধৰণৰ একেলগত নিজৰাৰ লগত পাৰ্ক থকা মানে আজি প্ৰথম দেখিলোঁ ইমান ভাল এটা নিজৰা আমাৰ বঙাইগাঁৱত আছে ভালেকেইটা কিন্তু ইমান এনেকুৱা মনোমোহা সৌন্দৰ্যৰ এতিয়ালৈকে এটাও দেখা নাই কাকৈ জানাত এটা আছে কিন্তু তাতকৈ এইবিলাক বহুত এইটো মানে বহুত বেছি ভাল লাগিছে এইফালে এটা মন্দিৰ আছে কি মন্দিৰ জানো এইটো শিৱ মন্দিৰ হ'ব এইটো
মহিলা মানে মহিলা কি রাইখাইগে যাব পিছে লিখা আছে মহিলাবিলাক মানে ইফালে দিন হয় সেই এইটো দিছে যাব দেখিছে তাত এইটো এইটো দিছে মহিলাবিলাক মানে ইয়াতে হলে পরি যাব পারে না পরে এটা দুঃখ পাব সেই কারণে সে মহিলাবিলাক হয়েছে বহুত বেশি ভাল লাগিলে আহি আৰু এই নিজৰাটোত মানে গা ধুবলৈ নিদিয়ে গা ধুলে লেতেৰা হৈ যায় সেইকাৰণে গা ধুবলৈ নিদিয়ে মানে ইয়াতে মজা লাগিছিলে আৰু এইটোত চাওক ইয়াতে কিবা কিনি কৈব কৈ মাছ কিবা কিনি মাছ দেখা পাই আছোঁ জাপানী গৈ জাপানী গৈ আছে এইটোত যিসকলে এতিয়ালৈকে জাগীৰত ৱাটাৰ পাৰ্ক আৰু নিজৰা পাৰ্কটো অহা নাই এইবাৰ আহি চাই যাওক মানে জাগীৰত নিজৰা পাৰ্ক এণ্ড ৱাটাৰফল আৰু যদি ভিডিঅ'টো ভাল লাগিছে সকলোৱে লাইক শ্বেয়াৰ কৰি যিসকলে মোৰ ইউটিউব চেনেল নতুনকৈ আহিছে সকলোৱে এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কলিংটো বজাবলৈ নাপাহৰিব গতিকে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ।